ভোজপুরি কুইন কল্পনা পাটোয়ারী তেখেতক আমি আমন্ত্রণ করছো সম্মানীয় অতিথির ভাষণ প্রদান করবেন, ভাষণ প্রদান করব, তার মজার দুটামান গীতর কলিরে এই অঞ্চল রাইজ আর উপস্থিত রাইজক তেখেতে আপ্যায়ন করবো বলে মানে আশা করি। তেখেতক মই সম্মানীয় অতিথির ভাষণ প্রদান করবো অনুরোধ জানাইছো। এয়া ভোজপুরি কুইন অসম তথা ভারতবর্ষ সংগীতদায় খ্যাতি অর্জন করা শিল্পী কল্পনা পাটোয়ারী। পবিত্ৰ শৰ্মা ডাঙৰীয়াক হঠাতে মই সেইদিনাখন কলাক্ষেত্ৰত লগ পাইছোঁ এক এৱাৰ্ড ফাংচনত, আৰু তেখেতে এই অনুষ্ঠানৰ কথা মোক জনাই মুকলি সভা সাংস্কৃতিক মহাসভা অসমক বহু বহু ধন্যবাদ। মোক এই অনুষ্ঠানত এক এই পৰিয়ালৰ এক সদস্য বুলি ধৰি লৈছোঁ নিজকে, আৰু মই আগলৈও এই পৰিয়ালৰ লগত যি উদ্দেশ্য ৰাখি কাম কৰিব ওলাইছে সেই উদ্দেশ্যৰ লগত মিলি নিজেও মই কি কি কৰিব পাৰোঁ সৰু সুৰাকৈ কৰি আছোঁ অকলে যিখিনি পাৰিছোঁ। বাট মোৰ এটা অনুৰোধ, মোক অসমৰ মাটিত ভোজপুৰি কইন ৰূপে মোক চিনাকি নিদিব মই নাভাবোঁ। মোৰ নাম আৰু আমাৰ ভোজপুৰি ৱৰ্ল্ডতো ইনফেক্ট বহু সময়ত ভোজপুৰিৰ লতা মংগেশকাৰ বুলি যেতিয়া কয় তেতিয়াও মই সেই জুনিয়ৰ কনচেপ্টটো একচুৱেলি ভাল নালাগে। আমাৰ সকলোৰে নিজস্ব এটা আমাৰ মা মা দেউতা দিয়া ধুনীয়া নাম আছে, আৰু সেই নামটোক সন্মান ৰাখি যি কৰিব পাৰোঁ সকলোৱে আমি কৰি যাওঁ। আৰু মই ভাবোঁ সাংস্কৃতিক মহাসভাৰ এই যে চিনাকি তাতো মই কোন সেই কথাটো আহি পৰে আচলতে। মই
মোৰ আগৰ কি লগাইছে জুনিয়ৰ সেই কনচেপ্টত মই বিশ্বাস নকৰোঁ। মই বিৰাট ভাষণ দিব নাজানো, আপোনালোক আপোনালোক সাহিত্য শব্দৰ ভাণ্ডাৰ, মই বাছ আই ন' টু কমিউনিকেট, মঞ্চত গীত পৰিৱেশন কৰোঁতে কথা বতৰা পাতি যাওঁ, গতিকে সেইধৰণে মই এতিয়া কথা পাতিব লাগিব। ভাষণৰ শব্দ বিশেষভাৱে মই নাজানো, কিন্তু এটা দুটা কথা মই শিল্পী হিচাপে গোটেই ভাৰতবৰ্ষত যি অনুভৱ কৰিছোঁ তাত দুটা ছাইড আছে, তাত কিছু পজিটিভ এণ্ড নেগেটিভ বহুত ছাইড আছে, মই অলপ শ্বেয়াৰ কৰিব বিচাৰিম। আৰু আৰু মই ক'ব বিচাৰিম, যেতিয়া মই যোৱা বছৰ হঠাৎ মই যেতিয়া অষ্ট্ৰেলিয়া কমনৱেলথ গেমছত হঠাৎ অষ্ট্ৰেলিয়াৰ কমনৱেলথ গেমছৰ যোনটো কালচাৰেল টীমৰ পৰা একচুৱেলি মোক ফোন আহে, মই নিজে বিশ্বাস কৰা নাছিলোঁ প্ৰথমতে যে মই কিয়, সেইখিনি কথা মই গৌৰৱেৰে শ্বেয়াৰ কৰিব বিচাৰিম, বিশেষকৈ আমাৰ নৱপ্ৰজন্মৰ সন্মুখত। সৰুতে দেউতাই দতৰা লৈ মোক লোকগীত শিকালে, কামৰূপী লোকগীত, ভূপেন হাজৰিকাদেৱৰ গীত, মিউজিকেল স্কুল হিচাপে সন্মুখত দেউতাই থলে। প্ৰতিমা পাণ্ডে বৰুৱাৰ গীতবোৰ যেতিয়া মোক শিকাব ধৰিছিলে তেতিয়া মই গাইছিলোঁ যদিও সৰু ছোৱালী হিচাপে, বাট মনৰ পৰা সেই এটা মানে ইয়াত যে বিশেষত্ব আছে সেই সন্মানটো কিন্তু অহা নাছিলে। মই পাশ্চাত্য শৈলী তেতিয়া বাপী লেহেৰী, উষা উত্থুপ বা ডিস্কো এৰা যোনটো আছিলে মই বিৰাট বেছি আকৃষ্ট আছিলোঁ। মাৰায়া কেৰেক, হঠাৎ কেবল টিভি আহোঁতে মাৰায়া কেৰেক খুব শুনিছিলোঁ, ৱেষ্টাৰ্ণ ক্লাছিকেল মিউজিকৰ দ্বাৰা বহুত বেছি প্ৰভাৱিত আছিলোঁ। যেন মোৰ নিজস্ব কি আইডেণ্টিটি সেইটো যেন বিশেষ নহয়, মিনচ বাহিৰলৈ যেন নিজৰ পৰিচয়টো বিচাৰি বাহিৰলৈ বেছিকৈ চোৱা যোনটো, সেইটো মোৰ লগতো হৈছিলে আৰু মই ভাবোঁ আজিৰ প্ৰজন্মটো সেইটো আছে থাকিবই। বহু বছৰ পিছত যেতিয়া বম্বে গৈ পাওঁ তেতিয়া লাহে লাহে ভোজপুৰি ৱৰ্ল্ডত, যেতিয়া ভোজপুৰি ৱৰ্ল্ড মোৰ কাৰণে অকল দুটা পপুলাৰ নাম্বাৰ নহয়, যে হঠাৎ ভোজপুৰি কুইন বা ভোজপুৰি এক যে চিনাকি, সাংস্কৃতিক লোকসংগীতৰ চিনাকি, মই ভাবোঁ ভাৰতবৰ্ষৰ যোনটো হাৰ্টলেণ্ড বুলি কোৱা হয় উত্তৰ প্ৰদেশ আৰু বিহাৰৰ যি মহান মানে বনাৰসৰ কাশীৰ পৰা আদি কৰি য'ত অযোধ্যাও আহে আৰু ইফালে আমাৰ সীতাৰ জন্মভূমি সীতামঢ়ী, সীতামঢ়ী সেই গোটেই এক সংস্কৃতি মোৰ সন্মুখত ধৰা দিয়ে। আৰু ভোজপুৰি সংগীতৰ এক ছত্ৰছায়াত আচলতে নিজকো মই বুজি পাবলৈ লাহে লাহে আৰম্ভহে কৰোঁ। আৰু তাৰপিছত আকৌ মই দেউতাৰ সেই লোকগীত, দেউতাৰ ভূপেন হাজৰিকাদেৱৰ গীতসমূহ আৰু এবাৰ নিজকে চোৱাৰ এটা হেৰি পাওঁ, নিজকে যেন মই বিশ্লেষণ কৰিব আৰম্ভ কৰোঁ। আৰু তাৰপিছত বুজি পাওঁ যে মই কোন। মই অষ্ট্ৰেলিয়া কমনৱেলথ গেমছত যেতিয়া যাবলৈ যাওঁ তাত কিয় তেওঁলোকে মোক চয়ন কৰে, তেওঁলোকে দেউৰী ভাষাত দেউৰী বিশু গীত এটা সৰুকৈ উলিয়াই এখন সৰু চুটি ফিল্মৰ নিচিনাকৈ বনায়, আমাৰ আজি ডিজিটেল মাৰ্কেটটো বেছি ষ্ট্ৰং, ডিজিটেলি তেওঁলোকে চায় আৰু তেওঁলোকে দেউৰীৰ সেই গীতটো দ্বাৰা প্ৰভাৱিত হয় আচলতে মোক আমন্ত্ৰণ কৰে। তো মই ভাবোঁ যে এইটো এটা মই ইয়াত জানো যে অলি ধলি গৈছে আৰু আজি এক্সটিংক্ট মানে বিষয় হিচাপে হৈ পৰিছে কিছুমান ক্ষেত্ৰত, কালচাৰেল ষ্টাডিজ আছে ইউনিভাৰ্চিটিত বাট কি ধৰণে কি কি আছে, বহুত ধৰণৰ একাডেমিক ৱৰ্ল্ডত একচুৱেলি ফ'ক হেৰিটেজ আৰু কালচাৰেল ষ্টাডিজৰ ইম্পৰ্টেঞ্চ মোৰ মতে খুব বেছি আছে আৰু প্ৰেক্টিকেল ফিল্ডত মোৰ মতে বিশেষ পোৱাগৈ নাই য'ত কৰিবলগীয়া আছে। মই দেউৰী সেই দুই লাইন গীতৰ সেই দুই লাইন গাব বিচাৰিম যোনটো গীতৰ বাবে মই কমনৱেলথ গেমছ গৈ পাওঁ। এই গীতটোৰ দ্বাৰা নিজৰে অসমৰ, আমাৰ আছাম ইন ইটছেল্ফ ইজ এ মিনি ইণ্ডিয়া মোৰ মতে, আৰু কালচাৰেলি বিভিন্ন জনগোষ্ঠী, বিভিন্ন ভাষা, আধ্যাত্মিক আস্থা বেলেগ, নিয়মাৱলীবোৰ বেলেগ আৰু তাৰ মাজতে কিমানখিনি কৰিব লগা আছে, এনেকুৱা লাগে যেন এটা জনম কম আচলতে। আৰু দৰঙী সংস্কৃতি,
দৰঙী সংস্কৃতিৰ লগতো মোৰ প্ৰেক্টিকেলি কোনো পৰিচয়েই নাই আচলতে। আৰু আজি এইটো এটা সুযোগ, মই ৰৈ আছোঁ কেতিয়া মই ইয়াতে নাঙিলি গীত শুনিম। মই বিশেষভাৱে ভাবিছোঁ যে আজি মই আহিছোঁ, মই নাঙিলি গীত এটা হ'লেও মই ৰেকৰ্ড কৰি শিকি যাম। আৰু মোৰ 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 সেইটোৱে লোভ, সঁচা কথা ক'বলৈ গ'লে সেইটো মোৰ লোভ। কালচাৰেল সাংস্কৃতিক মহাসভা, গতিকে দুটা এটা কথা ক'বলগীয়া আছে। এটা কথা মন কৰিবলগীয়া, আমাৰ যোনখিনি মিডিয়া, প্ৰিণ্ট মিডিয়া, বিশেষকৈ নিউজ পেপাৰ, বাতৰি কাকতত খুব দুখ লগা সাংস্কৃতিক যিকোনো বাতৰি কেতিয়াও প্ৰথম পৃষ্ঠাত নাহে, সেইটো কথা মন কৰিবলগীয়া। দুটা তিনিটা পেজ যোৱাৰ পিছত নৰ্মেলি তাৰ নিউজ দেখা যায়, গতিকে তাতে গম পাই যায়। আমি যিমানে কথা নকওঁ কিন্তু আল্টিমেটলি এক সমাজৰ মানসিকতা সংস্কৃতিক লৈ কি, সেইটো তাত ধৰা পৰে। আচলতে সংস্কৃতি সন্মুখত আহিব লাগিব। আৰু এটা কথা, আমি যেনেকৈ সাংস্কৃতিক কৰ্মীসকলে চৰকাৰী যোনবোৰ মৰ্যাদা, আমি হুইল চেয়াৰ গৈ পাব লগা হয় প্ৰায় 60ৰ পিছতহে যেন আমি প্ৰমাণ কৰিব পাৰোঁ যে আমি চৰকাৰী মান্যতা বা স্বীকৃতিৰ যোনবোৰ পুৰস্কাৰ থাকে, ৰাষ্ট্ৰীয় পুৰস্কাৰ থাকে, তালৈ গৈ পাবলৈ। কিন্তু এইফালে স্পৰ্টছ বা খেল বিভাগৰ কম বয়সতে যেতিয়া হঠাৎ তেওঁলোকে এটা ইণ্টাৰনেশ্যনেল প্লেটফৰ্ম পায়, সেইটো ভাল কথা, খেলকুদক ইম্পৰ্টেঞ্চ দিয়া হৈছে আৰু বিৰাটেই জৰুৰী। বাট কম্পেৰিজন যদি মই কৰোঁ কালচাৰেলি, মানে 16-17 বছৰতে যদি কোনোবাই এটা প্লেটফৰ্ম থাকে, তাত কম্পিটিশ্যন হয়, গ'ল্ড মেডেল পায়, ব্ৰঞ্জ, চিলভাৰ, নিজকে যোনটো ৰাষ্ট্ৰীয় ভাৱধাৰা আৰু পেট্ৰিয়টিজম সেইটো কানেক্ট কৰাৰ এটা সুন্দৰ সুযোগ খেল বিভাগত যেনেকৈ পোৱা যায়, আমাৰ সংস্কৃতিত সেইটো পোৱা নাযায়। যদিও এটা জাতিক আচলতে সংস্কৃতিয়ে ধৰি ৰাখে, কিন্তু এই ক্ষেত্ৰত মই ভাবোঁ যে সংস্কৃতিক প্ৰেক্টিকেলি বাস্তৱিক জগতত আৰু বেছি আগুৱাই আমি লৈ আহিব লাগিব। তাত নিউজ পেপাৰৰ ফাৰ্ষ্ট পেজত কেনেকৈ আনিব পাৰোঁ, সকলোৰে তাত চেষ্টা থাকিব লাগিব। বিশেষ মই আৰু কি ক'ম, মই যেনে ক'লোঁ যে মই বিৰাট আগ্ৰহী ইয়াত চাবলৈ আচলতে আজি কি কি হ'ব। আৰু এবাৰ ধন্যবাদ জনাইছোঁ। নাই হোৱা কি, মই যদি গম পালোঁ হয় যে মোক গীতৰ কাৰণে মানে বাদ্য সংগীসকলকো লৈ আহিলোহেঁতেন। না আছে, মইতো গায়ে পাওঁ, গাবই পাৰিম, বাট কিন্তু সেয়া একো না, মানে লগত ইনষ্ট্ৰুমেণ্ট নথকাকে ভাল নালাগে। আচ্ছা তোৰ মোৰ ভাল লাগিছে যে আচ্ছা আচ্ছা শিৱ শিৱক লৈ আচলতে সৰুতে শুনিছিলোঁ বহু ধৰণৰ লোকগীত, বাট মই দেখিলোঁ যেনেকৈ ইউপি বিহাৰত বোলবম বা 12টা যে আমাৰ জ্যোতিৰ্লিংগ আছে, তাক লৈ শ্ৰাৱণ মাহত, শাওণ মাহত কিছু সংগীতৰো যেনেকৈ সংগীতৰ কমাৰ্চিয়েলাইজেশ্যনৰ যে কথা কয়, মই ভাবোঁ ডিজিটেলি আজি বিৰাট ইম্পৰ্টেণ্ট। মই আপোনালোকৰ সাংস্কৃতিক মহাসভা অসম বিচাৰিছিলোঁ, বাট মই নাপালোঁ, নাই হোৱা। ডেট মিনচ ইয়াক ডিজিটেলাইজেশ্যন কৰাৰ বিৰাট দৰকাৰ, কাৰণ চলটো আমি লোক সংস্কৃতিতে থাকিম, বাট টেকন'লজি আমি নতুন সময়ৰ লগত যাব লাগিব। আপোনাৰ ইনফৰ্মেশ্যন যদি মই আমেৰিকাৰ পৰা বিচাৰোঁ, আই শুড গেট ইট। ত' গুগল বাবা বুলি কোৱা হয় আজিকালি, তাক সকলোখিনি থাকিব লাগিব, মতে সেইটো কৰা যাওক মোৰ মতে একদম। আৰু শিৱই ডুকুডুকু ডম্বৰু বজায় গীতটি মোৰ দেউতাই লিখা, আৰু দীন দয়াল কৰোঁ আমাৰ উল্টা দেশে ফাল্টা কথা গীতটিৰ সুৰৰ আৰ্হিতে কৰা। মিউজিকটো নালাগিলে ভাল নালাগিব, ডাঙ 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 হি বয় দুগু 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 ডম্বরু বাজায়, হি বয় দুগু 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 ডম্বরু বাজায়, এ মাথাত আছে সর্পা ফেনা শিবজতা ধারি, আরে মাথাত আছে সর্পা ফেনা শিবজতা ধারি, এ গালে শোভা করে প্রভুর, আরে গালে শোভা করে প্রভুর ওহি লম্বা দাড়ি, হি বয় দুগু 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 ডম্বরু বাজায়, হি বয় দুগু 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 ডম্বরু বাজায়, এ কপালতে শোভা করে অর্ধচন্দ্র কলা, কপালতে শোভা করে অর্ধচন্দ্র কলা, এ বক্ষে শোভা করে প্রভুর, আরে বক্ষে শোভা করে প্রভুর
এই চাউণ্ডবোৰ আহিলে সেই শিৱ আৰু মহাদেৱৰ সেই হেৰিটো গোটেই বাতাৱৰণত সেই প্ৰভাৱটো আহি পৰে। মই বিচাৰিম নেক্সট মহাসভা তিনি বছৰ পিছত হ'ব নেকি, চলি থাকিব যেতিয়া যেতিয়া আহোঁ মই বেলেগ নানো। পৰ্বেজ খান মোৰ হাজবেণ্ড, তেওঁ কৈ আছে ফোন ৰিচিভ তেওঁৱেই কৰে আৰু তেওঁ সদায় বহুতে কমপ্লেইন কৰে, গতিকে এই মেছেজটো মই তেওঁক দিছো, তেওঁ ফোন নিশ্চয় ৰিচিভ কৰিব। আপুনিটো ছুপাৰ মাৰ্কেটত আমাৰ ওচৰতে থাকে, আমি লগ পাই থাকিম। আৰু গান গীত গোৱাৰ বাহিৰেও গীতটো আছে, তাৰ লগে লগে মই জড়িত হ'ব খুজিছো আচলতে, কাৰণ আমি বহুত সময়ত কথা কৈ থাকো, চিন্তা কৰোঁ, বাট প্ৰেক্টিকেলি সেইটো হৈ নপৰে। প্ৰেক্টিকেলি গ'ল ছেট কৰাটো জৰুৰী, যে এইটো সৰু গ'ল আৰু এইটো পালো, তাৰপিছত নেক্সট গ'ল, সেইধৰণে মই ভাবোঁ যোৱাটো জৰুৰী। আমি আপোনাক মানে স্বাগতম জনাইছো, বহুত বহুত ধন্যবাদ। মহাসভাক আপুনি এটা নিৰ্দিষ্ট এটা গতিশীল পথ, সাংস্কৃতিক মহাসভাৰ এটা আমি প্ৰথমতে এক বিশেষ টাইটেল এটা বিষয় লৈ আমি গীত বনোৱা উচিত, সাংস্কৃতিক মহাসভা বুলি। নিশ্চয় নিশ্চয়, আৰু এইবোৰ আজিৰ সময়ত জৰুৰী। ঠিক আছে, মই আপোনাক পৰৱৰ্তী সময়ত সেই গীতটো আপোনাক মই লিখি, ঠিক আছে ঠিক আছে, ধন্যবাদ। তো মই আৰু বিশেষ একো নকওঁ, মই চাব বিচাৰিম। অসম খাদ্য সভাপতি আহিছে, সভাপতি ঘৰলৈ আপুনি আহিছেতো? শ্ৰদ্ধা ৰাইজ, আনন্দ গৌৰৱ বিষয়, দৰঙৰ সুসন্তান, অসম সাহিত্য সভাৰ সন্মানীয় সভাপতি, মোৰ পৰম বন্ধু ডক্টৰ পৰমানন্দ ৰাজবংশী ডাঙৰীয়া আহি আমাৰ মাজত উপস্থিত হৈছেহি। তেখেত আহোঁতে ৰাতিপুৱাই আহিছে, দৰঙত আজি আৰু তিনিখন সভা আছিলে, গতিকে তেখেতে কৈছে প্ৰভু এইটো মোৰ নিজৰ ঘৰৰ অনুষ্ঠান, গতিকে আমি যাম, আমি একেলগে বহিম, একেলগে আমি কথা বতৰা পাতিম, গতিকে দৰঙত মোৰ নিজৰ ঘৰ, গতিকে মই অকণমান দেৰিকৈ যাম, এই সভাকেইখন মই শেষ কৰি যাওঁ। কিছু পলমকৈ আমাৰ মাজত উপস্থিত হৈছে, অতিশয় আনন্দিত হৈছোঁ, আৰু অসম সাহিত্য সভাপতিৰ নিজৰ ৰাজ্য, এখন নিজৰ দেশ, দৰঙৰ সন্তান, গতিকে ভোজপুৰী কুইনক মাতি আনিছোঁ এই দৰং ৰাজ্যলৈ, গতিকে সুন্দৰ ভাষণ প্ৰদান কৰি আছে, এতিয়া সভাপতিৰ সন্মানতে এটি ভোজপুৰী গীত পৰিৱেশন কৰিব লাগে। নাই, সভাপতিৰ সন্মানতে ভোজপুৰী গীত কিয়? মই একে বুজি নাপাওঁ। আচ্ছা, ভোজপুৰীৰ মোৰ লগত নেৰানেপেৰা সম্বন্ধ সেইটো সদায় থাকিব। মই বাইদেউ, আমি প্ৰতিমাঞ্জলি নামেৰে বা বাইদেউৰ প্ৰতিমা পাণ্ডে বৰুৱা বাইদেউক লৈ শ্ৰদ্ধাঞ্জলি জনাই আঠটা গীতৰ এটি সংকলন উলিয়াই আনিম এসপ্তাহৰ ভিতৰতে, তো তাৰে এটি গীত আছে, তেনেই পোৱা গীত কি বন্ধুৰ পাৰিতে ডাল গাছে তোলে আর হচকা তানে পীরত খসে মাঘ মাসে শীতে কি বন্ধুর বাড়িতে ডাল গাছে তোলে হচকা তানে পীরত খসে মাঘ মাসে শীতে আর যারে বন্ধু যা চলিয়া গেলেন মনের আগুন নিভিয়া গেলেন না বন্ধু ধান রে এতই গোসাখি তোমার শরীরে আর দেখিতে দেখিতে গাভুর হলুম রবিবারের দিন নাইর গেলুম দেখিতে দেখিতে গাভুর হলুম রবিবারের দিন নাইর গেলুম পাড়ার চেনে রায় করে হায় রে খায় মুহি তো পীড়িত করম না চেংরা বন্ধু ছাড়ে না মুহি তো পীড়িত করম না চেংরা বন্ধু ছাড়ে না আরো দিয়া যায় পীড়িতের বায়না কি বন্ধুর বাড়িতে তাল গাছে ডলে হাঁচ কাহাকানে পীড়িত খসে মাঘ মাসে শীতে। ধন্যবাদ জানাইছো। ভোজপুরি ভোজপুরি কি গান, যোৱাকালি আজি ৰাতিপুৱা বিশেষভাৱে সূৰ্য পূজনৰ যি আয়োজন, ছট পূজা আৰু একমাত্ৰ মূৰ্ত ভগৱান, বাকী আমি অল আৰ একচুৱেলি এবষ্ট্ৰেক্ট থটছ, গড যি নিৰ্গুণ নিৰ্গুণ তত্ত্ব হিচাপে লোৱা যায়, বাকী
যদি সোর্স এনার্জি হিসাবে দেখা পাও সান ওয়ার্শিপ এলিমেন্ট ছটক দেখা পাওয়া যায় ভারতবর্ষত আর বহু বহু ভজন মানে গাইছ এই কথাবোৰ সাইন্টিফিকেলি কি নাজানো বা ভারতবর্ষত আমার নানে আস্থা আর সেই মনসায় সরুতে দেখা মনত আছে দেউঠাই গোটেই রাতিটো সরুতে কিনা কবি মানে অল্প ঋণ ঋণ মনত পড়ে গায় বিভিন্ন নৃত্য পরিবেশন করে আর তাত এই ক্ষেত্রে দৰং এক সাংস্কৃতিক স্তম্ভ আমার অসমত মই আশা রাখিছো বহু কথা শিকিবলৈ পাম আর সাহস করিম ভাবিছ মই জানো এনে ধরনের পটকে নজনাকে বস্তুটা বিষয়টা টাচ করা সহজ নহয় বাট সাহস করে পেলায় মানে আপনার এটলিস্ট আজি মানে নাঙেলি গীতটা একটা শিকি যামে এই মানে জানো আর মানে জানো যে মূল কানত ইয়াতে কই আছে দীনবন্ধু শর্মা ডাঙরিয়া ইয়াত উপস্থিত আছে তেখেতক মানে অনুরোধ জানাম তেখেতে যাতে গীত পরিবেশন করে মোক শিকায় অলপ ধন্যবাদ